নমস্কাৰ বন্ধুসকল, RAB চেনেলটোলৈ আপোনালোক সকলোকে আৰু এবাৰ স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ', নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ। আজিৰ বিষয়বস্তুৰ কথা যদি ক'বলৈ যাওঁ, আজিৰ বিষয়বস্তু হৈছে ভাৰতত অত্যন্ত জনপ্ৰিয় হৈ উঠা অট'মেটিক ট্ৰান্সমিশ্যন গাড়ীবিলাকত আৰু স্কুটাৰ্ছত। তাৰে কেইটা প্ৰকাৰ আছে, কোনটো প্ৰকাৰে মানে কোন কোনখন গাড়ীত কোনটো প্ৰকাৰৰ অট'মেটিক ট্ৰান্সমিশ্যন ব্যৱহাৰ কৰা হৈছে, সেই বিষয়ে আজি আমি কথা পাতিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। গতিকে বলক ভিডিঅ'ৰ ভিতৰলৈ যাওঁ। প্ৰথমতে আমি প্ৰথম টাইপছকেইটা, প্ৰকাৰকেইটা চাই ল'ম, কোন মানে কেইটা প্ৰকাৰ অট'মেটিক ট্ৰান্সমিশ্যন আছে। যদি প্ৰকাৰ বুলি ক'বলৈ যাওঁ, আমি মুখ্যতঃ চাৰিটা অট'মেটিক ট্ৰান্সমিশ্যনৰ প্ৰকাৰ পাওঁ। প্ৰথমটো হৈছে CVT ট্ৰান্সমিশ্যন, দ্বিতীয় হৈছে DCT ট্ৰান্সমিশ্যন, তৃতীয়টো হৈছে AMT ট্ৰান্সমিশ্যন আৰু চতুৰ্থ হৈছে টৰ্ক কনভাৰ্টাৰ অট'মেটিক ট্ৰান্সমিশ্যন। এতিয়া এই চাৰিওটাৰ বিষয়ে আমি এটা এটাকৈ উদাহৰণৰ সৈতে কথা পাতিম। আজি আমি প্ৰথম কথা পাতিম CVT অট'মেটিকৰ বিষয়ে। CVT অট'মেটিকৰ সম্পূৰ্ণ নাম হৈছে কণ্টিনিউৱাছ ভেৰিয়েবল ট্ৰান্সমিশ্যন। ইয়াত আজিকালি ভাৰতীয় বজাৰত এই CVT অট'মেটিক লগা যথেষ্টখিনি মটৰ বাইক বা গাড়ী, স্কুটাৰ্ছ দেখিবলৈ পোৱা যায়। গাড়ীৰ ভিতৰত যদি উদাহৰণ লওঁ আমি, নিচান মাইক্ৰা, মাৰুতি, বলেনো, হুণ্ডা, চিটি, এইবিলাক CVT অট'মেটিকৰ সৈতে আহে। আৰু ইয়াৰ মুখ্য সুবিধাসমূহ কি, অতি মসৃণভাৱে অতি স্মুথলি চলে গাড়ীখন আৰু কোনো ধৰণৰ নইজ, বেয়া লগা শব্দৰ সৃষ্টি নকৰে কেবিনৰ ভিতৰত। ইয়াত ইঞ্জিনৰ টৰ্ক পৰিবাহিত কৰিবলৈ মানে চকালৈ পৰিবহণ কৰিবলৈ কিছুমান মেটেল ডিস্কৰ সহায় লোৱা হয় আৰু ইয়াত কোনো গিয়েৰ বা ক্লাটছ নাথাকে। ভাৰতীয় বজাৰত আপোনালোকে যিমানবিলাক অট'মেটিক স্কুটাৰ দেখে, গিয়েৰ নোহোৱা স্কুটাৰবিলাক, সেই স্কুটাৰবিলাক সকলোৱে আজিৰ দিনত CVT অট'মেটিকৰ সহায়তে চলা দেখা যায়। এতিয়া আমি দ্বিতীয়টো প্ৰকাৰলৈ আহিছোঁ। দ্বিতীয়টো প্ৰকাৰ হৈছে DCT অট'মেটিক। DCTৰ সম্পূৰ্ণ নাম হৈছে ডুৱেল ক্লাটছ ট্ৰান্সমিশ্যন। কোনো কোনো গাড়ী কোম্পানীয়ে DSG ট্ৰান্সমিশ্যন বুলিও কয়, দুয়োটা একেই, DSG আৰু DCT। ইয়াৰ মুখ্য সুবিধাবোৰৰ ভিতৰত হৈছে এনেকুৱা হৈছে, ইয়াৰ গিয়েৰ সলনি কৰাৰ সময়ত অত্যন্ত কম সময়ৰ প্ৰয়োজন হয়। ইয়াত গিয়েৰ লেগ বুলি যিটো ট্ৰান্সমিশ্যন লেগ বুলি যিটো বস্তু থাকে, লাগি ধৰা বা কিবা এনেকুৱা কোনো একো নাথাকে। ডুৱেল ক্লাছ ছিষ্টেম ইয়াত ইউজ কৰা হয় আৰু অত্যন্ত বেছি ৰেছপনছিভ গিয়েৰ ছিষ্টেম হয় ইয়াৰ। আৰু ই আটাইতকৈ নতুন প্ৰযুক্তিৰ, আজিৰ দিনৰ আটাইতকৈ নতুন প্ৰযুক্তিৰ অট'মেটিক ট্ৰান্সমিশ্যন বুলি জনা যায়। ইয়াত সকলোবিলাক মেক্সিমাম স্পৰ্ট কাৰ আজিৰ দিনৰ আৰু লাগজাৰী কাৰ্ছবিলাকত এই DCT ট্ৰান্সমিশ্যন দেখা যায়। ভাৰতীয় বজাৰতো DCT ট্ৰান্সমিশ্যনৰ সৈতে কিছুমান গাড়ী উপলব্ধ আছে। সেইবিলাক হৈছে ভক্সৱেগন পল' GT TSI, স্কোডা ৰেপিড, ফৰ্ড ফিগো, এনেকুৱা ধৰণৰ গাড়ীবিলাক DCT ট্ৰান্সমিশ্যনৰ সৈতে ভাৰতৰ বজাৰত উপলব্ধ। ইয়াৰ পিছত আমি আহোঁ AMT ট্ৰান্সমিশ্যনৰ ফালে। AMT ট্ৰান্সমিশ্যনৰ সম্পূৰ্ণ নামটো হৈছে অট'মেটেড মেনুৱেল ট্ৰান্সমিশ্যন। মূল্যৰ ক্ষেত্ৰত ই আটাইতকৈ সুলভ আৰু AMT গিয়েৰবক্সৰ গঠন অত্যন্ত সহজ হয় বাবে ই মানে বাকী অট'মেটিক গিয়েৰবক্সবিলাকৰ তুলনাত আগত স্থান দিয়া হয় আৰু ইয়াৰ ফিউল এফিচিয়েঞ্চিও বাকীবোৰতকৈ যথেষ্ট ভাল হয়। কিন্তু বাকী গিয়েৰ ছিষ্টেমৰ নিচিনা একদম স্মুথ আৰু বেছি শব্দ সৃষ্টি নকৰা নহয়। ইয়াত ই ইঞ্জিনৰ RPMৰ ওপৰত ভিত্তি কৰি নিজে ক্লাটছ হেঁচি গিয়াৰ সলনি কৰে। ইয়াৰ ই হাইড্ৰলিক ছিষ্টেমৰ ওপৰত চলে আৰু ইয়াৰ এটা ছাৰ্বো মটৰ হয়, ইয়াৰ পৰিচালনা হয় আৰু এই মটৰটো গাড়ীৰ ECUৰ লগত সংযুক্ত হৈ থাকে। ইঞ্জিনৰ RPM বঢ়াৰ লগে লগে ECUয়ে ছাৰ্বো মটৰক গিয়েৰ বদলি কৰাৰ সংকেত দিয়ে আৰু ছাৰ্বো মটৰে সেই হিচাপে ক্লাটছ আৰু গিয়েৰ একেলগে পৰিচালিত কৰি গিয়েৰ চেঞ্জ কৰে। এইটো হৈছে AMT। এতিয়া শেষত আমি আহোঁ টৰ্ক কনভাৰ্টাৰ অট'মেটিকৰ বিষয়ে। এইটো অত্যন্ত পুৰণা, যথেষ্ট পুৰণা এটা ছিষ্টেম টৰ্ক কনভাৰ্টাৰ অট'মেটিক। আজিও কিছুমান গাড়ীত ব্যৱহাৰ কৰা হয়, যেনে মহিন্দ্ৰা XUV 500, যথেষ্ট পপুলাৰ গাড়ী ভাৰতৰ। টাটা হেক্সা নামৰ এখন গাড়ী আছে, সেই গাড়ীখনতো টৰ্ক কনভাৰ্টাৰ অট'মেটিক ট্ৰান্সমিশ্যন ইউজ কৰা হয়। ইয়াত গিয়েৰ সলনি কৰাৰ সময়ত বহুত বেছি শক্তিৰ অপচয় হয়, মানে শক্তিৰ ট্ৰান্সমিশ্যনৰ সময়ত বহুত বেছি পৰিমাণৰ শক্তি অপচয় হয়। গতিকে ফিউল এফিচিয়েঞ্চি বাকী গাড়ীৰ অট'মেটিক ট্ৰান্সমিশ্যনৰ তুলনাত ইয়াৰ বেয়া। গতিকে আজিকালি ইয়াৰ ব্যৱহাৰো প্ৰায় কমি অহা দেখা গৈছে, বহুতো কম সংখ্যক গাড়ীতহে এই টৰ্ক কনভাৰ্টাৰ অট'মেটিক ট্ৰান্সমিশ্যন দেখিবলৈ পাওঁ আমি। অট'মেটিক ট্ৰান্সমিশ্যনৰ বিষয়ে আজিৰ ভিডিঅ'টো ইমানেই।
আপোনালোকে যদি প্ৰতিটো অট'মেটিক ট্ৰান্সমিশ্যনৰ অলপ বেছি দীঘলীয়া ব্যাখ্যা বিচাৰে তেনেহ'লে তলত কমেণ্ট কৰি ক'ব পাৰিব, মই চেষ্টা কৰিম বনাবৰ কাৰণে। আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে তলত কমেণ্ট কৰি ক'ব, কিবা দিহা পৰামৰ্শ থাকিলেও ক'ব। গতিকে আজিলৈ বিদায় মাগিছোঁ, নমস্কাৰ।